নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল, আজি এটা আপোনালোকৰ বাবে ভিডিঅ' লৈ আহিছোঁ। মোৰ ল'ৰা প্ৰথম স্কুল গৈছে যে, তাৰে এটা সুন্দৰ ভিডিঅ' বনাইছোঁ। আৰু ভিডিঅ'টো চাব কেনে লাগিল ক'ব, তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু প্ৰথমতে এয়া ল'ৰা স্কুলৰ ইউনিফৰ্মৰ ড্ৰেছ দেখুৱাই লৈছোঁ। চাওক, মোজা, চোলা, জোতা আছে ইয়াত, পেণ্ট, বেগ। এতিয়া মই আপোনালোকক ভালকৈ দেখুৱাম, খুলি পেলাই দেখুৱাম, চাব। প্ৰথম এডাল বেল্ট, এডাল বেল্ট ইয়াত লেখা আছে, গুগল বেল্ট। তাৰপিছতে মোজা আছে দুযোৰ, দুযোৰ মোজা আছে। তাৰপাছতে আছে এইটো শ্বাৰ্ট, শ্বাৰ্টটো দেখুৱাই দিছোঁ। এইটো শ্বাৰ্ট ইস্ত্ৰি দিব লাগিব, ইস্ত্ৰি নাই। এইটো শ্বাৰ্ট, তাৰপিছতে আছে পেণ্ট, এইটো হৈছে পেণ্ট, পেণ্ট চাইজ চাইজ তাৰলে 11-13 বনাইছোঁ, চেইন আছে 13 নম্বৰ। আৰু আছে এইটো জোতা, এইযোৰ এইযোৰ হৈছে জোতা, এক চাইজ ডাঙৰ আনিছোঁ, পিন্ধাবলৈ সুবিধাজনক। তাৰপিছতে আহিলে বেগ, বেগটো আৰু স্কুললৈ যোৱাৰ আগতে দুকপিমান ফটো তুলিছিলোঁ, এয়া দেখুৱাই দিছোঁ আপোনালোকক। আৰু এইটো ৰেডি হৈ গ'ল স্কুল যাবৰ বাবে, ফটো মাৰি ল'লোঁ, এতিয়া স্কুল যাম। ঘৰত ভালদৰে তাক ভিডিঅ' কৰিবলৈ নহ'লে সেয়ে গাড়ী ৰখাই থৈছে ৰাস্তাত, আৰু গাড়ীতে ভিডিঅ' এটা কৰি ল'লোঁ আপোনালোকক দেখুৱাবৰ বাবে। আৰু ইউনিফৰ্মৰ প্ৰতি ল'ৰাটো কেনেকুৱা লাগিছে ক'ব, আৰু আশীৰ্বাদো কৰিব। প্ৰথম স্কুল গৈছে ইউনিফৰ্মত আজি। আমি স্কুল গৈ আছো, আমাৰ অয়নৰ স্কুল। আমি এতিয়া কলেজ যাম, আমি এতিয়া মনু স্কুললৈ যাম। আমাৰ গাড়ীখন হৈ গ'ল চিল্কি শ্লিভা, চিল্কি চিল্কি মনু স্কুললৈ যাম। আজি প্ৰথমতে কেইদিনমান গ'ল যদিও এনেই গ'ল, আজি পৰা আৰম্ভ হ'ব এটা ছেশ্যন, ফাৰ্ষ্ট ছেশ্যন, মানে ফাউণ্ডেশ্যন দি। আৰু ইয়াৰ ইউনিফৰ্মত সি গৈ আছে, সকলোৱে আশীৰ্বাদ কৰিব যাতে ভালদৰে স্কুললৈ অহা যোৱা কৰিব পাৰে, ফুৰিব পাৰে, বেমাৰ আজাৰ নহয় যেন। আৰু এতিয়া বোলে আমি গৈ থাকোঁ। আৰু বিদ্যালয়ত প্ৰথম দিন কাৰণে টিচাৰসকলে নৱাগত সকলোকে ফটো তুলিলে সিহঁতক, আৰু দুকপিমান ফটো আপোনালোককো শ্বেয়াৰ কৰি দিলোঁ। ভিডিঅ'টো ইমানেই আছিলে, আৰু কিতাপখিনি দেখুৱাবলৈ নহ'লে কাৰণ কিতাপ সিহঁতৰ এতিয়া দিয়া নাই। আৰু ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু যথেষ্ট ব্লগ চেনেলটো যদি চাই ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আজিলৈ আহোঁ, তেতিয়া বাই বাই।